নমস্কাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি জানিবলৈ যত্ন কৰোঁ হু আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ হু আমি ইন্টাৰগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰোঁ হু আমি এজ এ কনজাংশন হিচাপে বিভিন্ন বাক্যত ব্যৱহাৰ কৰোঁ আপোনালোকে যদি হুৰ এই সকলোবোৰ ইউজৰ বিষয়ে জানিব বিচাৰে তেতিয়াহলে আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ হেখলৈকে চাই থাকিব লাগিব যদি আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেখলৈকে চাই তেতিয়া আপোনালোকে ডেফিনেটলি হুৰ প্ৰত্যেকটো ইউজৰ বিষয়ে শিকিব পাৰিব আৰু আপোনাৰ ডেইলি লাইফত হু ব্যৱহাৰ কৰি বিভিন্ন বাক্য ক'ব পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় বা সকলোৰে বাবে উপযোগী হৈছে বুলি ভাবে তেতিয়াহলে এই ভিডিঅ'টো সকলোৰে মাজত শেয়াৰ কৰিব আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেল সকলোৰে মাজত শেয়াৰ কৰিব যি সকলে ইংৰাজী শিকিবলৈ জানিবলৈ বুজিবলৈ যত্ন কৰি আছে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ ৰেগুলাৰ আনি থাকো সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে চাও আমি হু কেনেদৰে ইন্টাৰগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰিম আমি যেতিয়া কোনো এটা ইন্টাৰগেটিভ সেন্টেন্স হুৰে আৰম্ভ কৰিবলৈ যাও তেনে ক্ষেত্ৰত আমাৰ মাইন্ডত এটা প্ৰশ্ন আহে যে হুৰ পিছত আমি ডু ডিড ডাজ কেনেদৰে ইউজ কৰিম বা ডু ডিড ডাজ ইউজ কৰিব লাগে নে নালাগে সো আপোনালোকৰ বাবে কেইটামান প্ৰেজেন্ট ইনডিফিনিট আৰু পাষ্ট ইনডিফিনিটৰ এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটা চোৱাৰ পাছত আপোনালোকে ডেফিনেটলি হুৰ সম্পূৰ্ণ কনসেপ্টৰ বিষয়ে জানিব পাৰিব সো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে মই আন্ডাৰলাইন কৰি থৈছো হু কুকড ফুড কোনে ভাত ৰান্ধিছিল বুলি কৈছো এটা ইন্টাৰগেটিভ সেন্টেন্স এই বাক্যটোত আমি ডু ডিড ডাজ একো ব্যৱহাৰ কৰা নাই পাষ্ট টেন্স হোৱাৰ বাবে আমি ব্যৱহাৰ কৰিব লাগিছিল ডিড হু ডিড কুক ফুড বুলি কৈ দিয়াৰ লগে লগে বাক্যটো ভুল হৈ যাব সো এটা চাওক মই যদি এটা এক্সাম্পল লওঁ যে she cooked food তাই ভাত ৰান্ধিছিল এই বাক্যটো চাওক she cooked food এটো যদি আমি নেগেটিভ কৰিবলৈ যাও আমি কেনেদৰে কম আমি কম যে she didn't cook food did আহিলে সো যদি আমি এই বাক্যটো ইন্টাৰগেটিভ কৰিবলৈ যাও আমি যদি হুৰে বাক্যটো ইন্টাৰগেটিভ কৰো তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিট টেন্সৰ বাক্যৰ কাৰণে কেতিয়াও আমি ডু ডিড ডাজ ইউজ নকৰো আমি বাক্যটোৰ আৰম্ভণিত কেৱল হুটো ব্যৱহাৰ কৰি দিলে আমাৰ বাক্যটো ইন্টাৰগেটিভ হৈ যাব আমি কম যে হু কুকড ফুড কোনে ভাত ৰান্ধিছিল সো আপোনালোকে এতিয়া হয়তো কনসেপ্টটো নিশ্চয় বুজি পালে সো আপুনি কেতিয়াও হুৰে যেতিয়া কোনো এটা বাক্য ইন্টাৰগেটিভ কৰিব সেই বাক্যটোত আপুনি ডু ডিড ডাজ ইউজ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে হু এই বাক্যটো চাওক হুৰে আৰম্ভ হৈছে হু ৰোট অন দা ৱাল কোনে ৱালখনত লিখিছিল সো আপুনি ধৰি লওক আপুনি ইয়াতে হুৰ ঠাইত আপুনি ভাবি ল'ব পাৰে হি ৰোট অন দা ৱাল এই বাক্যটো ডাইৰেক্ট এটা পাষ্ট ইনডিফিনিট টেন্সৰ বাক্য হি ৰোট অন দা ৱাল তেওঁ ৱালখনত লিখিছিল সো এই বাক্যটো আমি যেতিয়া ইন্টাৰগেটিভ কৰিবলৈ যাও তেনে ক্ষেত্ৰত আমি এই সাবজেক্টটো অতৰাই আমি হু ব্যৱহাৰ কৰি দিলে বাক্যটো ইন্টাৰগেটিভ হৈ যায় সো মই কৈছো যে হু ৰোট অন দা ৱাল কোনে ৱালখনত লিখিছিল সো নেক্সট এক্সাম্পলটো চাওক নেক্সট 3 নম্বৰ এক্সাম্পলটো কি কৈছে হুৰে আৰম্ভ হৈছে এটো প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য সো মই বাক্যটো লিখিছে হু ড্ৰাইভছ দ্য কাৰ কোনে গাড়ীখন চলায় বুলি মই প্ৰশ্ন কৰিছো হু ড্ৰাইভছ দ্য কাৰ কোনে গাড়ীখন চলায় সো এই হুৰ ঠাইত আপুনি যিকোনো এটা সাবজেক্ট লৈ ল'ব পাৰে যিকোনো এটা মানুহৰ নাম লৈ ল'ব পাৰে আপুনি ক'ব পাৰে ৰাম ড্ৰাইভছ দ্য কাৰ ৰামে গাড়ীখন চলায় এই বাক্যটো যেতিয়া আমি কোৱেশ্চন কৰিব লগা হয় হুৰে তেতিয়া ৰামটো অতৰাই আমি হুটো ব্যৱহাৰ কৰিলে আমাৰ বাক্যটো ইন্টাৰগেটিভ হৈ পৰে সো আৰু এটা কথা মনত ৰাখিব বাক্যটোৰ শেষত আমি ইন্টাৰগেশ্যন মাৰ্ক দিবই লাগিব সো আমি হুটো জাস্ট যিকোনো ইনডিফিনিট টেন্সৰ বাক্যৰ আগত হুটো ব্যৱহাৰ কৰিলে আমাৰ বাক্যটো ইন্টাৰগেটিভ হৈ যায় ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে হু প্লেজ ওভাৰ দেয়াৰ তাত কোনে খেলি আছে তাত কোনে খেলি থাকে সো হু প্লেজ ওভাৰ দেয়াৰ তাত কোনে খেলে বুলি কোনটা আমি বাক্যটো কলো হু প্লেজ ওভাৰ দেয়াৰ সো আপুনি ইয়াত ক'ব পাৰে সি প্লেজ ওভাৰ দেয়াৰ এই সি প্লেজ ওভাৰ দেয়াৰ এটো প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য হৈ গল এই প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্যটো যেতিয়া আমি কোনে খেলে বুলি হুৰে কোৱেশ্চন কৰিবলৈ যাম তেতিয়া আমি জাস্ট সাবজেক্টটো অতৰাই আমি হুটো ব্যৱহাৰ কৰি দিলে বাক্যটো ইন্টাৰগেটিভ হৈ যাব সো এনেদৰে আমি হু ব্যৱহাৰ কৰিব পাৰো এতিয়া চাওক অন্য ধৰণৰ কিছুমান এক্সাম্পল সো এই বাক্যটো চাওক হু ইজ এই বাক্যটো লৈছো মই প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত সো বাক্যটো কি কৈছে চাওক হু ইজ ক্ৰাইং কোনে কান্দি আছে বুলি কোনটা আমি বাক্যটো কলো হু ইজ ক্ৰাইং সো ইয়াত যদি আপুনি হুৰ ঠাইত সাবজেক্ট লয় she is crying তাই কান্দি আছে সো সি টুৰ ঠাইত আমি জাস্ট হুটো ব্যৱহাৰ কৰিলো she is crying কেৱল হুৰ লগতে আমি এনেদৰে বাক্যবোৰ ইন্টাৰগেটিভ সেন্টেন্স কৰিব পাৰো যদি অন্য কোনো wh ওয়াৰ্ডৰে আমি এই বাক্যবোৰ ইন্টাৰগেটিভ সেন্টেন্স কৰিবলৈ যাও তেনে ক্ষেত্ৰত আমি ডু ডিড ডাজৰ সহায় লবই লাগিব সো এই যেটো হু ইজ ক্ৰাইং তাৰ
তাত আমি সিৰ ঠাইত আমি যদি হু কৰি দিও তেতিয়া আমাৰ বাক্যটো হু ইজ ক্ৰাইং হ'ব তেতিয়া বাক্যটো বুজাব যে কোনে কান্দি আছে যদি আপোনাৰ সাবজেক্টটো ধৰক আছে দে আৰ ক্ৰাইং so they are crying তেতিয়া এই is to হৈ যাব are so আমি ক'ব পাৰো যে they are crying হিহতি কান্দি আছে so আপুনি they হলনি ইয়াত who ব্যৱহাৰ কৰিব পাৰে who are crying who to singular noun বা plural noun দুইটাৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো যদি past tense ত কওঁ তেতিয়া আমি are to কৰিম were they were crying যদি is থাকে তেতিয়া আমি was কৰিম who was crying who are crying who were crying so এনেদৰে আমি সিঙ্গুলাৰ বা প্লুৰালৰ কাৰণে who ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে who was মই past tense ত লৈছো who was singing a song কোনে এটা গান গাই আছিল so আমি past tense ত কৈছো who was singing a song কোনে এটা গান গাই আছিল ধৰক she was singing a song he was singing a song so he বা she ঠাইত আমি who ব্যৱহাৰ কৰিলো যদি আমি এই was to were কৰো তেতিয়া plural form বুজাব এই was to were কৰি দিলে who were singing a song কোনে গান গাই আছিল বাক্যটো একেটাই কোনে গান গাই আছিল কিন্তু এজনতকে বেছি বুজাইছে প্লুৰাল ফৰ্মত বুজাইছে সো তেতিয়া আমি কম who were singing a song বা প্ৰেজেন্টত হলে who are singing a song বা who is singing a song এনেদৰে আমি প্ৰেজেন্ট টেন্সটো ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি কৈছে who will meet you tomorrow অহা কাইলৈ তোমাক কোনে লগ কৰিব এটো ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্য সো এই ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্যটো আমি who ব্যৱহাৰ কৰিলো আমি কলো যে who will meet you tomorrow so আমি ক'ব পাৰো যে he will meet you tomorrow তেওঁ তোমাক কাইলৈ লগ কৰিব he will meet you tomorrow so এই he টোৰ ঠাইত আমি who টো জাস্ট ব্যৱহাৰ কৰি দিলো আমি he টো অতৰাই who ব্যৱহাৰ কৰিলো who will meet you tomorrow তোমাক কাইলৈ কোনে লগ কৰিব so এতিয়া আপোনালোকে who আমি কেনেদৰে ইন্টাৰগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰো তাৰ বিষয়ে নিশ্চয় জানিব পাৰিলে এটা সম আমি who আমি কেনেদৰে বিভিন্ন বাক্যত কনজাংশন হিচাপে ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া কোনো এটা বাক্যত who এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰো তেনে ক্ষেত্ৰত who টোৰ অৰ্থ ওলাই সদায় যি জনে বুলি বুজাবলৈ যাওঁতে আমি who এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰো আৰু কনজাংশন আমি বিভিন্ন বাক্যত কেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমি দুটা বাক্য সংযোগ কৰিবলৈ যাওঁ সো আমি এই সকলোখিনি কথাৰ বিষয়ে বুজিম এই এক্সাম্পল কেইটা মাধ্যমেৰে এই এক্সাম্পল কেইটা মই যেতিয়া আপোনালোকক এক্সপ্লেইন কৰি দিম আপোনালোকে অতি সহজে বুজিব পাৰিব সো ফাৰ্স্ট এক্সাম্পল First example কি কৈছে I know the boy এই I know the boy এইখিনিলৈকে এটা সেন্টেন্স তাৰ পিছত চাওক who has stolen your mobile এই whoৰ ঠাইত আপুনি ধৰি লব পাৰে এই whoৰ ঠাইত আমি ক'ব পাৰো he so আমি ক'ব পাৰো যে I know the boy মই লৰাজনক চিনি পাও he has stolen your mobile তেওঁ তোমাৰ মোবাইলটো চুৰ কৰিলে so I know the boy মই লৰাজনক চিনি পাও he has stolen your mobile তেওঁ তোমাৰ মোবাইলটো চুৰ কৰিলে so এই বাক্যটো আমি দুটা বাক্য নকৈ আমি এটা বাক্যত কৰিলো আমি এই he টো অতৰাই দিলো আৰু এই ফুল ষ্টপটো অতৰাই দিলো আৰু বাক্যটোত আমি who ব্যৱহাৰ কৰিলো আৰু who ব্যৱহাৰ কৰি আমি বাক্য দুটা সংযোগ কৰিলো আমি বাক্যটোৰ দ্বাৰা তেতিয়া কম যে মই লৰাজনক চিনি পাও যিজনে তোমাৰ মোবাইলটো চুৰ কৰিলে সো এনে ধৰণৰ বাক্য আমি আমাৰ ডেইলি লাইফত অসমীয়াত কৈয়ে থাকো সো এই বাক্যটো যেতিয়া আমি ইংৰাজীত ক'ব লগা হ'ব তেতিয়া আমি কম I know the boy মই লৰাজনক চিনি পাও who has stolen your mobile যিজনে তোমাৰ মোবাইলটো চুৰ কৰিলে সো এই যিজনৰ বাবে আমি who ব্যৱহাৰ কৰিলো এজ এ কনজাংশন হিচাপে সো আপোনালোকে এতিয়া নিশ্চয় বুজি পালে এতিয়া সব নেক্সট সেন্টেন্স কি কৈছে the girl ছোৱালীজনী the girl সো এইখিনি চাওক এইখিনি she টো আছে she was standing over there the girl এইখিনি এটা ফুল ষ্টপ ছোৱালীজনী she was standing there my sister এই বাক্যটো চাওক এই she টো আমি অতৰাই আমি কৈছো যে the girl ছোৱালীজনী যিজনী বা যিজন বুজাবলৈ আমি who ব্যৱহাৰ কৰিলো who was standing over there বাক্যটো আমি সংযোগ কৰি পেলালো আমি কৈছো যে the girl who was standing over there my sister মোৰ ভন্টি বা বাইদেউ the girl who was standing over there ছোৱালীজনী যিজনী তাত থিয় হৈ আছিল মোৰ বাইদেউ বা ভন্টি আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি who এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰিলো যিজন বা যি গৰাকী তেনেকুৱা অৰ্থত আমি who ব্যৱহাৰ কৰো এটা সব নেক্সট এক্সাম্পলটো মই পাষ্ট টেন্সৰ বাবে ব্যৱহাৰ কৰিছো মই কৈছো যে that is the boy হেইজনেই লৰাজন that is the boy হেইজনেই লৰাজন বা হৌজনেই লৰা who owned the match so এই বাক্যটো চাওক that is the boy এইখিনিলৈকে এটা সেন্টেন্স তাৰ পিছত চাওক এই who ঠাইত আমি ক'ব পাৰো he
owned the match তেওঁ মেটচখন জিকিছিল he sorry that is the boy সেই লৰাজন সেইজন লৰা he owned the match তেওঁ মেটচখন জিকিছিল এই বাক্যটো আমি দুটা বাক্যত কোৱাতকৈ আমি এটা বাক্যত ক'ব পাৰো যে সেইজনে লৰাজন যিজনে মেটচখন জিকিছিল এই তেনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিবলৈ যাওঁতে আমি বাক্যটোৰ পৰা যেটো he হয় যেটো pronoun হয় হেতু অতৰাব লাগিব বা যেটো noun হয় হেতু অতৰাব লাগিব অতৰাই প্লানে আমি who বাক্যটোত এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰিম আৰু আমি তেতিয়া বাক্যটো কম that is the boy who owned the match that is the boy who owned the match হেইজনে লৰাজন যিজনে মেটচখন জিকিছিল এই ভিডিওটোৰ পৰা বা এই এক্সাম্পল কেইটাৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে who আমি ইন্টাৰগেটিভ সেন্টেন্সত কেনেদৰে ব্যৱহাৰ কৰো who আমি এজ এ কনজাংশন হিচাপে বিভিন্ন বাক্যত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আনি থাকো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও